এভরিওয়ান আপনার সকলকে স্বাগতম জানাইছো মোর চ্যানেলের অন্য একটি ভিডিওলে। আজি আপনার ওসরলে লই আইছো মোর বুয়া মেখেলা চাদর কালেকশন। দেখি যদি একদম একদম হয়ে আছে আপনার ক্যামেরা ভাগে দেখাব পড়া নাই। এয়া চ কি গাল লিখিছে, ইমান গাল আজি বুয়া কালেকশন আপনার দেখাম মোর। আর আপনার ভিডিওটি সকলকে চাব। আর আজি দেখি মানে বিহু ড্রেসত আছো। আপনার সকলকে জানাই দিছো যে বিহুলে খুব কম দিন আছে, সেখানে ময়ও সাজি কাছি একদম নাচনি হয়ে আইছো আজি আপনার ওসরলে। আর এতিয়া মই এখন এখনকে বুয়া মেখেলা চাদর মোর কিমান আছে সব দেখাম। আর কেনা কেনকা স্টাইল আছে সকলখিনি দেখাম। আর কোনে বইছিলে, নিজে বোয়া নাই, আনলোকে বোয়া নাই, সকলো কই যাম। আপনাদের ভিডিওটি শেষলকে চাই যাব। প্রথমতে এখন মই এখন ব্লু কালার এখন চাদর দেখাইছো আপনাদের। এখন চাওকসুন কেনেকুয়া লাগিছে। এয়া গোটে চাদরখনতে এনেকৈ রুলিং উলিং দিয়া আছে, পিন্ধিলে এখন ভালে লাগিব। গোটেখন মেলি দেখুয়া নাই মই। আর এই দহি বাতিবলে আছে, দহি সহি নাই বটা এনেকৈ আছে। এইখন মোর এজনী বাইদেউ বৈছিলে, এয়া এখন দেখালো। আর এখন আছে ইয়াতকে অকমান পাতলা কালার, এইটো দেখিছেনে। এখন এয়া দহি বটা আছে ইয়েলো কালার, ইয়ার লগত মিলিছেনে নাই আপনাদের জানাবো। ইয়ার অকমান ইয়েলো ইয়েলো আছে, গতি ইয়াত ইয়েলো কালার দহি বাতি দিছে, ভালে লাগিছে দেখিলে মোর। আপনাদের কেনকা লাগিছে সেও জানাবো। এইখনের মাজত একো বিশেষ স্টাইল নাই, এইখনের নিচিনা আগখনের নিচিনাক ইমান বেছি একো নাই। এয়া এনেকৈ আছে দেখিছেনে। এইখন এখন এইখন বৈছিলে এগারী খুড়িয়ে, খুব ধুনিয়াকে বৈছে। মই নিজে বোয়া এতিয়ালৈকে আপোনালোকক দেখাবই পৰা নাই, গামখাৰু পিন্ধিছোঁ। আৰু এইটো দেখিছেনে, এইটো এতিয়া আহি পাইছে, সেইকাৰণে পিন্ধি ললোঁ। নখ চখ বেয়া হৈ আছে, নেল পলিচ লগাবলৈ আছে, গতিকে নখকেইটা নাই ৰখা, অকল আঙঠিটো দেখাইছোঁ। কেনেকুৱা লাগিছে ক'বচোন আপোনালোকে। আৰু ফুলিযোৰ একেই হয় এনেকুৱা। আৰু এতিয়া দেখাম মই মেখেলা চাদৰ দেখাই শেষ হোৱা নাই দেই, আৰু দেখাবলৈ আছে। এইখন দেখিছেনে ৰঙা মেখেলা এখন। এতিয়া বহাগৰ বিহুত নাচিবলৈ ৰঙা মেখেলা পিন্ধিবলৈ একদম কেনেকুৱা ভাল লাগিব, হয়নে? এইখন চাওক ৰঙা মেখেলা, এখন এনেকৈ বুটা দিয়া আছে, একেটাই একেখিনি বুটাই দিয়া আছে ইমানডোখৰলৈকে, মাজতে সৰু বুটা এটাও দিয়া আছে। এখন মেখেলা আৰু ৰঙা মেখেলা আৰু আছে, এইবোৰ পিন্ধাই নাই, এইবোৰ একদম নতুন নতুন হৈ আছে দেখিছেনে। ইয়াক বুটা বুটা কৰি এইখন ৰঙা মেখেলা, আৰু এখন ৰঙা মেখেলা আছে। এখন এইখন ৰঙা মেখেলা চাওকচোন, এইবোৰ একো পিন্ধাই হোৱা নাই, নতুনে হৈ আছে একেবাৰে। ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। এতিয়া একেবোৰকে দেখাই নালাগে, এবাৰ দেখাওঁ গ্ৰীণ কালাৰ। এয়া চাওকচোন, এইখন এখন গ্ৰীণ কালাৰ মেখেলা। এখন মই নিজে বোৱা খালি দেই, এখন মই নিজে বোৱা, বিয়া হোৱা আগতেই বোৱা। এখন মই পিন্ধিলোঁ বাৰু দুবাৰমান। আৰু এখন আছে, এইখন এইখন একো নাই, অকল এনেকৈ ৰুলিং ৰুলিং দিয়া আছে। এখন মোৰ বায়ে বৈ দিছিলে আৰু মোলৈ দি আহিছিলে, এখনো পিন্ধিলোঁ মই। এইখন এখন এইখনো বায়ে বোৱা এনেকৈ আছে, বিশেষ একো নেদেখাওঁ সেইকাৰণে মেলি এয়া মেখেলা। তাৰপিছত এতিয়া দেখাওঁ এইখন মই নিজে বোৱা মেখেলা চব কেনেকুৱা লাগিছে। এয়া এনেকৈ বুটা বাচিছিলোঁ, এইখন এখন মেখেলা। আৰু এইখন মোৰ বহুত বেছি মৰমৰ হয়, এইখন মোৰ বায়ে বৈ দিয়া। এইখন মই বেছিকৈ নিপিন্ধো, সেইকাৰণে মৰমতে থৈ দিওঁ, যদিও কেইবাবাৰ পিন্ধিলোঁ। অকণ পুৰণা পুৰণা হ'ল ফুলবোৰৰ কাৰণে, আঙুঠিটো নতুন আঙুঠি লাগিয়ে ৰৈছে। এইখন এইখন চাওকচোন মেখেলা, ফুলখিনি কিমান ধুনীয়াকৈ হেৰি কৰিছে, বাচিছিলে। বহুত কষ্ট হয় এনেকুৱা সৰু সৰু ফুল বাচিবলৈ, নিজে বাচিলে গম পোৱা যায়। আৰু আছে এইখন এখন, মোৰ একেটাই কালাৰ মেখেলা বেছিকৈ আছে। এইখনো এনেকৈ বুটা বচা, তাৰপিছতে এইকেইখন উকা মেখেলা হয়। এইখন সেইকাৰণে মেলি দেখাবলগীয়া কথা নাই, একেই হয়, কিন্তু কালাৰটো ইয়াত বেলেগ বৈ দিছে কাৰণে অকণমান বেলেগ হৈ দেখিছে। একেই কালাৰ হয় দুইখন আছিলে, মানে একে একে সূতাই লগাইছিলে, খালি এখন বওঁতে ৰঙা বৈ দিলে, সেইটো কাৰণে কালাৰটো এনেকুৱা আহিলে। তাৰপিছত এইখন এখন মোৰ এজনী বায়ে বৈ দিছিলে বিয়াৰ আগতে, পিন্ধাই নাই। এখন এখন মেখেলা বহুত আছে, আৰু এইখন বিৰাট জমনি, এখন মই নিজে বোৱা হয়, খালি একেবাৰে তলত যে এনেকৈ দিয়ে, এইটো কি বুলি কয় আঁচুটো দিয়ে যে, সেই আঁচুটো মই এফালে দিলোঁ, সেইকাৰণে এইটো মই চিলাই লুকুৱাই দিলোঁ, এফালে দিলোঁ আৰু এফালে দিবলৈ পাহৰি থাকিলোঁ চাওক। সেইকাৰণে এইখন মই মানে এনেকৈ পিন্ধাই নহয়, কাৰণ তলৰ আঁচুটো নাই কাৰণে মানুহে কোনোবাই সুধি দিব পাৰে, গতিকে মই লাষ্ট পাম, সেইকাৰণে মই এখন বেছিকৈ নিপিন্ধো। আৰু এতিয়া আপোনালোকক মই দেখাওঁ বিৰাট ধুনীয়া এযোৰ মেখেলা চাদৰ হাতেৰে বোৱা, এযোৰ চাওকচোন ইমান ধুনীয়া দেখিছেনে। ইয়াত বগা দহি লগাই দিয়াৰ কাৰণে বেছি ধুনীয়া লাগিছে কাপোৰযোৰ। এযোৰ পিন্ধা হ'ল কেইবামান, এয়া
দেখিবলৈ কেনেকুৱা লাগিছে আপোনালোকে ক'ব। ফুল চুল বচা নাই যদিও খুব ধুনীয়াকৈ ৰুলিং ৰুলিং কৰি বৈ দিছে, খুৰী এগৰাকীয়ে বৈ দিয়া হয় এযোৰ, খুব ধুনীয়া লাগিছে। আপোনালোকক কেনেকুৱা লাগিছে সেয়া আপোনালোকে ক'ব। মোৰতো ভালেই লাগিছে মোৰ ওচৰত থকা বস্তু। আৰু আপোনালোকক এতিয়া মই বিৰাট ধুনীয়া এযোৰ কাপোৰ দেখাম। এইযোৰ হাতেৰে বোৱা হয়, মিচিং জনগোষ্ঠী, খুব ধুনীয়া এযোৰ মেখেলা চাদৰ, মিচিং মুগাৰ মেখেলা চাদৰ, মুগা কৈ পাইছোঁ মই, মিচিং মেখেলা চাদৰ। চাওকচোন এয়া দহিখিনি এনেকৈ মানে মিলাই মিলাই পাঁচটা পাঁচটা এনেকৈ বাট পতা হৈছে, সেইকাৰণে বেছি ধুনীয়া লাগিছে। চাদৰখনৰ ফুলখিনিৰ লগত মানে একদম দহিখিনি মিলাই দিয়া হৈছে, সেইকাৰণে বহুত ধুনীয়া লাগিছে। চাওক কিমান ধুনীয়া লাগিছে, এযোৰ পিন্ধিলেও বহুত ধুনীয়া লাগিব। এযোৰ পিন্ধা হ'ল বহুতবাৰ, কিন্তু আপোনালোককহে দেখাইছোঁ এয়া মেখেলাখন এখন। আৰু ব্লাউজটো ৰেড হয়, ব্লাউজটো মই নাই লোৱা লগত এতিয়া, এয়া মেখেলা বোৱা মেখেলা চাদৰ দেখিলে সবৰে ভাল লাগে। আৰু সঁচাকৈ এতিয়া গৰমত বোৱা মেখেলা চাদৰযোৰ বেছি পিন্ধি বেছি ভাল লাগে। এইখন এখন চাদৰ, এইখন পিন্ধাই নাই এদিনো, একদম নতুন হৈ আছে। এনেকৈ এনেকৈ মাজে মাজে এনেকৈ ৰুলিং ৰুলিং অকণমান গুণা দিয়া আছে। এইখন দহি চহি বাট পাতিলে বেছি ধুনীয়া লাগিব, ইয়াত একো কৰা নাই, এনেকৈ থৈ দিয়া আছে। মানে ইমানগাল বোৱা কাপোৰ পিন্ধি চাগে মই শেষ কৰিবগৈ নোৱাৰিম। এইখন এখন চাদৰ, এই চাদৰখন বহুত দীঘল, সেইকাৰণে আপোনালোকক এতিয়া চাদৰখন মই মেলি নেদেখাওঁ, একো নাই ফুল চুল, কিন্তু এনেকুৱা বোৱা চাদৰবোৰ ভালেই লাগে পিন্ধিবলৈ, ঘৰত পিন্ধিবলৈও ভাল লাগে। আৰু এইখন চাওকচোন, এইখন মুগা বুলি আপোনালোকে নাভাবিব, একদম দেখিবলৈ মুগাৰ নিচিনা, চাওক মুগাৰ ৰিহাৰ চাদৰ নিচিনা দেখিছেনে। ইয়াত ৰঙা দহি লগাই দিয়াৰ কাৰণে আৰু ভাল লাগে চাদৰখন। এইখন এখন, আৰু এইখন মোৰ একদম বহুত মৰমৰ, এইখন মই এদিনো পিন্ধা নাই, পিন্ধিবলৈ মন গৈ আছে খালি পিন্ধাই হোৱা নাই। বোৱা হয় পাটৰ বৈ দিয়া আছে, ইয়াত পাট কি পাট বুলি কয় নাজানো মই, এইখন বায়ে বৈ দিছিলে, বিৰাট ধুনীয়া দেখিছেনে। এইখন বহুত ধুনীয়া চাদৰ হয়, মাজে মাজে এনেকৈ ঘৰ ঘৰ এনেকৈ ঘৰ ঘৰ দিয়া আছে গুণাৰে। এইখন এখন, আৰু এইখন এখন পকোৱা সূতা চাদৰ, এইখনো বায়ে বৈ দিছিলে, এইখন মই পিন্ধিলোঁ দুবাৰমান খালি, মৰমতে মই ভৰাই থৈ দিছোঁ এইখনো। আৰু এইখন হৈছে য়েল্ল' কালাৰ এখন চাদৰ, এইখনো বৈ দিছিলে ওচৰৰ বা এজনীয়ে, দেখিছেনে কিমান ধুনীয়াকৈ বৈ দিছে, এই সৰু সৰুকৈ গুণা দি দিছে, বহুত ধুনীয়া দেখিছে চাদৰখন, দেখিবলৈ পিন্ধা নাই দিনো খালি। আৰু এযোৰ দেখাওঁ, ৰঙা এযোৰ যোৰা কাপোৰ, এইযোৰ চাওক কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব। পিন্ধিবলৈ বহুত ভাল, এইটো পদ্মিনী সূতাৰ চাদৰ হয়, এখন য়েল্ল' কালাৰ এনেকৈ গাড়ী দি দিছে আগটোত, দেখিবলৈ ধুনীয়া লাগিছেনে। আৰু ইয়াৰ এখন মেখেলা, আপোনালোকৰ এই বোৱা মেখেলা চাদৰবোৰ দেখি কেনেকুৱা লাগিছে, ভাল লাগিছেনে নাই আপোনালোকে কমেণ্ট কৰি জনাব। মোৰ ওচৰত যিমানখিনি আছে আপোনালোকক দেখাই দিছোঁ, বোৱা মেখেলা চাদৰবোৰ বেছিকৈ পিন্ধা নহয় ঘৰত, সেইটো কাৰণে ধুনীয়া হৈ হৈ আছে। এইযোৰ মই একদম বিয়া কেইদিনমানৰ আগত বৈ অনা এযোৰ মেখেলা চাদৰ, আৰু ইয়াৰ পটিখিনি চাওক এনেকৈ গাড়ী গাড়ীকৈ এনেকৈ বৈছিলোঁ, কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাবচোন। এইযোৰ পিন্ধি বহুত ভাল লাগে, কিন্তু এখন মেখেলাখন বেছি বহল হ'ল আৰু চাদৰখন মানে সেইকাৰণে মেখেলাখন চুটি হ'ল, সেইকাৰণে মই বেছিকৈ নিপিন্ধো, ইয়াত অকণমান ওপৰ ফালে জইন দিব লাগিব তেতিয়াহে বেছি ভাল লাগিব। এয়া এইখন মেখেলা, এনেকৈ মানে ফুল বাচিব পাৰে পাৰে যে, সেনেকৈ মানে দুকনি দুকনিকৈ ফুল বাচে যে, সেনেকৈ ডবৰা মূৰে বুলি কয়, সেনেকৈ এনেকৈ বচা হয়। ইয়াৰ ফুল চুল নাই, কিন্তু এনেই এনেকৈ বুক মেখেলাখন মানে কাপোৰযোৰ চবেই ভাল লাগে বুলিয়ে কয় এযোৰ। এয়া তাৰপিছত আৰু আছে, এয়া দেখিছেনে, এইখন চাদৰে হয়, এনেকুৱা দেখাই গ'লোঁ আপোনালোকক আগতে, গতিকে মেলি মেলি নেদেখাওঁ, এনেকৈ দেখাই দিছোঁ অকণমান অকণমান আছে যি আছে আৰু মোৰ ওচৰত। বোৱা মেখেলা চাদৰ কালেকশ্যন সকলোৱে চাবলৈ বিচাৰি থাকে, মই বোৱা মেখেলা চাদৰ মেখেলা পিন্ধি কেইটামান ভিডিঅ' দিছিলোঁ, তেতিয়া চবেই কৈ আছিলে বোৱা মেখেলা চাদৰ কিমান আছে দেখাবাচোন, কেনেকুৱা কেনেকুৱা বৈছা, কেনেকুৱা কেনেকুৱা আছে মোৰ ওচৰত, সেইকাৰণে আজি আপোনালোকক দেখাই দিলোঁ। ইয়াৰ মাজে মাজে এনেকৈ বাচি দিয়া আছে, গাড়ী গাড়ী দিয়া নিচিনা। এয়া এইবোৰ মই নিজে বোৱা, চব নিজে বোৱা নহয়, লোকে বোৱাও আছে, নিজে বোৱা কেইখনমানহে আছে মোৰ ওচৰত। আৰু এইখন এখন বহুত ধুনীয়া চাদৰ, চাওকচোন এইখন এনেকৈ এনেকৈ গুণা দি দিয়ে, এইবোৰ কৰিবলৈ সঁচাকৈ বহুত বেছি কষ্ট হয়, শিপিনীসকলেহে গম পায় কিমান কষ্ট কৰি মেখেলাৰ চাদৰ এযোৰ উলিয়াবলৈ কিমান কষ্ট হয়, বোৱাসকলে গম পাব, এইবোৰ চব মাটি তাঁতশালত বোৱা দেই, মেচিনত বোৱা নহয়।
এখন এখনো একেই চাদৰ খালি এখনত একো একদম চিম্পুলকৈ বোৱা হৈছে। এখনো বহুত ভাল লাগিব বিহুত পিন্ধিবলৈ। এতিয়া নাচিবৰ কাৰণে নাচনীসকলৰ কাৰণে যোনে বিহু গায় তেওঁলোকৰ একদম এইবোৰ দেখি পিনে চাগে একদম বিহু মিনু লাগিব ন, সেইকাৰণে আপোনালোকক দেখাই দিছোঁ। আপোনালোকক বিহু বিহু লাগক, মনটো ভাল লাগিব কাৰণে। এয়া বিহু আগত সকলোৱে তাঁত বৈ উলিয়ায় গামোচা মেখেলা চাদৰ, গতিকে মই এইবোৰ আগতে বোৱাবোৰকে দেখাইছোঁ আপোনালোকক অকণমান ভাল লাগিব কাৰণে, অকণমান বিহু বিহু ফিলটো আহিবৰ কাৰণে দেখাই দিছোঁ। এইখন এনেকৈ বোৱা আছে, দেখিলেনে কিমানগাল আপোনালোকক আজি মই মেখেলা চাদৰ কালেকশ্যন দেখালোঁ, বোৱা মেখেলা চাদৰ কালেকশ্যন। এইখিনি এটা সন্মুখত লৈ লওঁ, এয়া ইমানগাল বোৱা মেখেলা চাদৰ কালেকশ্যন আপোনালোকক আজি দেখালোঁ। এইখিনি জাপোতে এতিয়া মোৰ মজা ওলাই যায়, আপোনালোকক দেখাই ভাল লাগিলে বাৰু, কিন্তু জাপোতে মোৰ মজা ওলাই যাব। এইখিনি আজি আপোনালোকক দেখাব লগা আছিলে, আপোনালোকক চাই কেনেকুৱা লাগিলে সেয়া কমেণ্ট ছেকশ্যনত জনাব, আটাইতকৈ বেছি কোনখন বেছি ভাল লাগিলে সেয়াও ক'ব। আৰু এতিয়া আপোনালোকক মই ইয়াৰ লগত ফুলিযোৰ দেখাই দিওঁ, ৰ'ব ফুলিযোৰ দেখোন। এয়া ফুলিযোৰ দেখাই দিওঁ আপোনালোকক, ফুলিযোৰ মোৰ মুখ পিন্ধিলে বেয়াই লাগিব চাগে, বেছি ডাঙৰ মোৰ মুখখনৰ লগত নিমিলিব। এয়া কেনেকুৱা লাগিছে আপোনালোকে ক'বচোন দেই। আৰু এইটো মই অলপ দিনৰ আগতে আনিছোঁ গলপতা, আৰু এয়া কোডটো চবেই বিচাৰি আছিলে, মেছৰ পৰা আনিছোঁ, মেছৰ যেনেকৈ কোডহে থাকে সেইটো কাৰণে। আৰু মই কোডটো আপোনালোকক দিবলৈ চেষ্টা কৰিম বাৰু, আৰু যোন আগলৈ মোক পাৰ্চনেলি বিচাৰে তেওঁলোকক দিলোৱেই বাৰু, আৰু আপোনালোকেও যদি ল'ব বিচাৰে তেতিয়াহ'লে ল'ব পাৰিব। এয়া গলপতাডাল ধুনীয়া লাগিছে দেখিবলৈ, মই আপোনালোকক কোডটো দি দিম, আপোনালোকে পাই যাব, আৰু আপোনালোকে যদি ল'ব বিচাৰে তেতিয়া ল'ব পাৰিব। আৰু মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে সেয়া আপোনালোকৰ কমেণ্টৰ পৰা গম পাম মই। আৰু সকলোলৈকে ৰঙালী বিহু বহুত শুভেচ্ছা থাকিল, সকলোৱে বহুত ধুনীয়াকৈ বিহু পাতক, বিহু উদযাপন কৰক, আৰু সকলোৱে নাচক ফূৰ্তি কৰক, কাৰণ আমি বহু কেইবাবছৰো বিহু পোৱাই নাই এনেকৈ, সেইকাৰণে এইবাৰ বিহু পাতিবলৈ সুবিধা পাইছোঁ, গতিকে অকণমানো দেৰি নকৰি বিহু পাতিব লাগে, হয় নাই? এয়া চক কাপোৰ, এয়া শেষ। আৰু এইখিনি জাপো মই এতিয়া ভিডিঅ'টো ইমানখিনিতে শেষ কৰিছোঁ, আপোনালোকক চাই কেনেকুৱা লাগিলে সেয়া জনাব প্লিজ, আৰু ভিডিঅ'টো সকলোৱে শ্বেয়াৰ কৰিব, লাইক কৰিব, তাৰপিছতে আৰু যদি কোনোবাই প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ' চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব চেনেলটো। এয়া মোৰ খোপাত খোৱা বান্ধিব জনাতে বান্ধিছোঁ, আৰু এতিয়া এটা বেলেগ এটা বিহু মানে বিহু ভিডিঅ' এটা কৰিবলৈ আছে, গতিকে মই একেবাৰে ওলায়ো ল'লোঁ, আৰু আপোনালোককো কাপোৰ কানিখিনি দেখাই দিলোঁ, নহ'লে থাকি যাব আৰু দেখাওঁ দেখাওঁকৈ, সেইকাৰণে এইখিনি দেখাইও দিলোঁ, আৰু লগতে মই এতিয়া বিহু ডান্সটো কৰিম। তেতিয়াহ'লে এতিয়া কাৰণে বাই বাই এভৰিৱান, মই গামখাৰু চামখাৰু চব লগাই আছোঁ দেই, মই এটা বিহু নাচোঁ, আপোনালোকক ভিডিঅ'টো পাৰিলে মই দিম। বাই বাই এভৰিৱান।